যেহেতু যোৱা বছৰ দুৰ্গা পূজা হোৱা নাছিলে এইটো বছৰ দুৰ্গা পূজা হৈছে আপুনি কি কব আপোনাৰ এক্সপেৰিয়েন্স কেনে লাগিছে যেহেতু ভাল লাগিছে তথাপিও প্ৰশাসনৰ যেটো নেতৃত্ব নীতি নিয়ম মানিব লাগে সেইটো লৈ পেলাই অলপ টেনচন ইমান ফূৰ্তি নহয় ফূৰ্তি নহয় কিয়নো হ'ব লাগে যেতিয়াতো কমপ্লিটলি হ'ব লাগে কমপ্লিটলি হ'ব লাগে একদম কিন্তু কৰা বক্তব্যটো ভাল ক'লে ভাল লাগিলে কিন্তু কি হ'ল কিয়নো সরকারে যে উদযাপন করতে দিচ্ছে কি করব সরকার নিয়ম মানিব তো লাগবে না নিয়ম মানিব লাগিব তথাপিও আমি দু বছর লেগে দুর্গা পূজা পতা নাছিল এদিকে পাতিব পাইছো তথাপিও মন্দ সন্তুষ্ট লাগে সন্তুষ্ট বাৰু আছো তথাপিও মানে कम बैक टू माय यूट्यूब चैनल चले शुरू करता है इस वीडियो को आज वीडियो इंटरेस्टिंग हम कारण मैं आज वीडियो दुर्गा पूजा स्पेशली अपने लो आई मैं प्राय मोर फ्रेंड क्या कह आज क्या वीडियो आगे क्या वीडियो आगे तो सडेनली वीडियो आगे टेंशन लगभग ना तो सो वीडियो इनके सफा जथेष भल लगे कारण आज वीडियो हम दुर्गा पूजा स्पेशली আমার ভিডিওটো পার্ট ওয়ান পার্ট টু পার্ট থ্রি করবো না যাতে মানে দুর্গা পূজা বিসর্জন লৈকে মানে দুর্গা পূজা আমার বিশ্বনাথ চারিআলি কেনেকা উদযাপন করা হয় আর কি উপলক্ষে উদযাপন করা হয় যেহেতু যাওয়া বছর দুর্গা পূজা হওয়ার আসলে এই বছর দুর্গা পূজা পারমিশন দিয়েছে তো দুর্গা পূজা পারমিশন হতে আমি দুর্গা পূজার স্পেশালি ব্লগটো ব্লগ বেলেগ ধরনের করবো বলে ভাবিছো অলপমান ইউনিক সিস্টেম করবো বলে ভাবিছো তো আপনার অলপ চাব ইন্ডিয়া চাব আর এই মাছটো ব্যবধান করবই লাগিব কারণ এটা মাছটো হল বাধ্যতামূলক বস্তু যেহেতু মাছটি বাধ্যতামূলক বস্তু আমি জীবনের প্রক্রিয়ার লগত জড়িত হয়ে আছে মাছটো এতিয়া আগত নাছিলে কিন্তু এতিয়া হয়েছে যেনো ফলো করবই লাগিব কারণ মামা কৈছে মাছটো ব্যবধান করবই লাগিব তো মাছ ভ্যাকসিন যদি ভ্যাকসিন তো লওয়া নাই যদি ফার্স্ট ডোজ হলেও লই লো ইমানে কম মই ইমান রাজনীতি বিষয়ত নাযাও তো ভিডিওটো আরম্ভ করো বলো তো ফাইনালি যাবলে ওলাইছো আর মাছটো একচুয়ালি বাধ্যতামূলক বিষয়বস্তু মাছটো কি লগাবই লাগিব না ইমান মানে মামা কৈছে মাছটো লগাব লাগিব ইমান চারিআলি যদি ভিড় ইমান ভিড় হব আর চারিআলি জগতে জানোই আপনাদের শপিং মলত ইমান ভিড় হয় সেইটো কাৰণে মাছটো বাধ্যতামূলক বস্তু যিহেতু ভেকচিনটো ল'বই লাগিব ভেকচিনো ল'ব লাগিব এতিয়া আমি ওলাইছোঁ যাবলৈ তো ফাইনেলি আজি আমি বিশ্বনাথ চাৰিআলি আহি গ'লোঁ মানে ইমান ভিৰ মানে মেলা মেলাৰ সময়ত মানে মানুহে শ্বপিং কৰি আছে বিভিন্ন ধৰণৰ শ্বপিং কৰি আছে আপোনালোক দৃশ্যকেইটা চাব পাৰে বিভিন্ন ধৰণৰ মানুহে বহুত ভিৰ মানে কি কম আৰু মানে দুৰ্গা পূজা উপলক্ষে মানে যিহেতু শ্বপিং বহুত ভাল ভাল মানে বিভিন্ন ধৰণৰ মানুহ শ্বপিং কৰি আছে তেওঁলোকক আপোনালোকৰ কিন্তু চোৱা আপোনালোকে যথেষ্ট ভিডিঅ' পাই যাব তো এতিয়া আমি গৈ আছোঁ শ্বপিং কৰিবলৈ মোৰ লগত লগৰ ফ্ৰেণ্ড আছে ডিষ্টেণ্টো তো এতিয়া আমি ৰাস্তা পাৰ হৈছোঁ পিছত আৰু পিছত আৰু এইটো যাম শ্বপিং কৰিম কিবা কিবি ল'ম আৰু পিছত আৰু আপোনাৰ লাহে লাহে দিন হৈছোঁ বস্তু এটা আপুনি দেখাই দিলোঁ আৰু টেন কৰিব লাগিব আৰু এইটো চাওঁ বস্তু আছে জুচ আপোনাৰ এই দিনবিলাক আছে বহুত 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 ভালে আপোনালোকে ইণ্টাৰভিউ কৰিবলৈ মই যিমান যিমান কৰি ইমান আশা কৰিছোঁ ইণ্টাৰভিউ কৰিবলৈ সেইটো দিনটো ফোন ল'ব লাগে শ্বপিং চলি আছে মানে কি ক'ম দুৰ্গা পূজা উপলক্ষে মানে পুৰা শ্বপিং চলি আছে পুৰা যিহেতু মানে শ্বপিং পুৰা শ্বপিং চলি আছে আপোনালোকে চাব পাৰে শ্বপিং আপোনালোকে ভিডিঅ'টো কিনি আছে চাবা আৰু মই লাহে লাহে থাকিব আপোনালোকে বনাই দিছোঁ চাব পাৰে আপোনালোকে শ্বপিং চলি আছে শ্বপিং চলি আছে এতিয়া মোৰ ফ্ৰেণ্ডটো মানে জোতা লৈ আছে জোতা চাওঁ জোতাটো কি হয় মানে প্ৰাইচটো মিলা নাই চাগে জোতাটো মই আছে যেন মোক ভাল লাগিছে আৰু মানে প্ৰত্যেকটো বছৰত মেলা নহয় এইটো বছৰত যিহেতু এইটো বছৰত মই হৈ মেলা হৈছে বহুত ভাল লাগি আছে চাওঁ লগত দাদাও আছে চ' মানে কি কম চাওঁ চাৰিলে আপোনালোকে নিশ্চয় চাওঁ তাৰ ইমান ভিৰ মানে কি খাব নাপায় ভাল লাগিছে খুড়া কি খবর কই যাব কি খবর ভালে অ ভালে সেইটো মেলা চলি আছে মেলা চলি আছে তো আপোনালোকে যিমান পাৰি মানুহক ইণ্টাৰভিউ কৰিম যিমান মানুহক চিবাং যিমান মানুহ আছে সিমান কামুৰিম আৰু কিবা কিবি ফুৰিম মানে আপোনালোক যথেষ্ট ভাল লাগিব ভিডিঅ'টো চাই প্ৰথমৰ নেচনেল লাগিব যথেষ্ট ভাল লাগিব তো আপোনালোক চাব পাৰে বিশ্বনাথ চাৰিআলিৰ দৃশ্যকেইটা আপোনালোকে ইমান ইমান ধুনীয়া ইমান ধুনীয়া মানে কি ক'ম মানে মেলা লাগিছে নিচিনা লাগি আছে মানে মেলা আৰু মেলা মানে মেলাৰ আগদিনা সময়ত মানে মানুহে যিমান শ্বপিং কৰি আছে মানে কি ক'ম চাবলৈ চ' আজি এটা মোৰ নিজৰ মানে ফ্ৰেণ্ডৰ দাদা নিচিনা দাদাৰ ঘৰত আহিছোঁ আপোনালোক ইয়াত চাব পাৰে আপোনালোক বাবা ভোলানাথ লিখা আছে বাবা ভোলানাথ ইমান বহুত ধৰণৰ বিভিন্ন ধৰণৰ ছোৱালী মানুহৰ কাপোৰ পোৱা যায় ভিডিঅ'টো মানে কি ক'ম মানে বহুত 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 ভাল লাগিলে দাদা ক'লে যে মোক আহক মোক মোৰ মানে দোকানটো দেখাই দিয়ক অকণমান মোকো ভাল লাগিলে মনটো মানে যিহেতু দাদা দাদা আপুনি কি ক'ব মেলাটো যিহেতু যোৱা বছৰ হোৱা নাছিলে এইটো এইটো বছৰত যিহেতু আয়োজন কৰা হৈছিলে আপোনাক কেনেকৈ লাগিছে মানে ভাল লাগিছে আৰু কিবা ক'ব নেকি আপোনাৰ কেনেকৈ চলি চলি আছে
যে নহওক দুর্গা মার আশীর্বাদে ভালে চলি আছে। আপনার যদি এই দোকান আছে ভোলানাথ লিখা চাই লোক, ভোলানাথ বস্ত্র খাও লিখা আছে, আপনার আহক ইয়াত বিভিন্ন ধরনের কাপড় পাওয়া যায়। আর লোকে বিন্দাস শপিং করো দুর্গা পূজার লোক ভিতর টেনশন লোক নালে, আমার বিন্দাস আহক বিন্দাস আহক কলে যে আমি নিজের নিজের মানুষ নিচিনা আর দোকান চারিলে মূর ঘর যেহেতু সাবস্ক্রাইব হয়ে যাব কেছে, ভাল লাগিলে মনটা যে হোক মানে মানুষ সাপোর্ট করে আছে ইমানে মোক লাগে। আর বিশেষকে একু নালে মোক যেহেতু আপনাদের চাব পাইছে ইমান ভিড় ইমান মানে ইমান মেলার সময় মানে ইমান ভাল লাগছে চাবলে, বহুত ভাল লাগছে যেহেতু মেলার সময় যেহেতু যাওয়া বছর মেলা হওয়া আছে যেহেতু এই বছর আয়োজন করা হয়েছে বহুত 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 ভাল লাগছে। আর ইয়াত পোহার কিনা রস বনায় আছে দাদা, কিনা কব নাকি আপনি ইয়ার বিষয়ে কিনা দাদা পলাই আছে একটু নাই লাস্ট করে আছে সরু লড়া সরু ছড়ি হয়ে চলাব নালে আপনার বাইদেউ যেহেতু যাওয়া বছর মেলা হওয়া নাছিল এই বছর মেলা হয়ে আছে, আপনার এক্সপিরিয়েন্স কেন লাগছে? ভাল লাগিলে বাইদেউ কথা পাতি, যেহেতু ভাল লাগিছে আর মানুষের মানুষের মানে পরম্পরা আগবাড়ি করে আসলে মানে যে বহুত ভাল লাগিছে মানে কবছে একটু নাই আর ভাল মানুষ মানুষ বিভিন্ন ধরনের মানুষ সাপোর্ট করে আছে, ভাল লাগিছে মনটা। এই আপেলের দোকান বহাইছে দাদা, দাদা আপনি কিনা কব নাকি যেহেতু যাওয়া বছর দুর্গা পূজা হওয়া নাছিল আপনি কিনা কিনা কই দিও ঠিকই বল নাছিল এটাও চলাই শর্মা রাখিয়ে তো ভিডিওটা আপনার লাহে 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 করে আপনার ভিডিও লাহে লাহে করে দেখাম, আশা করছো ভিডিওটা আপনার যথেষ্ট ভাল লাগবে। আর মানে যান বড় বিশ্বাস চাই যান যান দৃশ্য আছে আপনার প্রস্তুত করি তো আপনার টেনশন হবো নালে, বহুত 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 ভাল লাগবে। আর বিশ্বাস করি মানে ওয়ান পার্ট পার্ট থ্রি ওয়ান থ্রি ফোর ফাইভ এনে করে দেখাম বিসর্জন হয়েছে আপনার বিভিন্ন দৃশ্য দেখাম আপনার কি কি কত কত কি কি হয়েছে সব দৃশ্য আপনার দেখাম, মাস্ক পরিধান কোনো মাস্ক পরিধান করেছে কি করা নাই মানে চিকন মানুষ নাই মানা সব আপনার দৃশ্যকে আপনার প্রস্তুত করি আগে আপনার টেনশন হবো নালে ভিডিওটা লাহে লাগে কিন্তু চাওয়া আপনার ভিডিওটা বহুত ইন্টারেস্টিং হবো আর অকমান এন্টারটেইনমেন্ট হবো তো ভিডিওটা অকমান লাহে লাগে করে দেখো অকমান ভিডিওটা অফ করে দিয়েছি। সো এটা আমি হোটেলত সোমাইছো, হোটেলত এটা মানুষ ভিড় করে আছে যেহেতু ভাল লাগছে হোটেলত আপনারা চাব পড়ে হোটেলট মানুষ চা খাই আছে চা খাব এটা মানে হোটেলটি সোমাইছে আর চা তাক কিনা মানে ভোক লাগছে ঘরেরপরা খাই অহা নাছিল এটা চা তাক খাও আর মানে ওলাই যাও কোনো টেনশন হবো নালে যেহেতু মানে মানুষ চা তাক খাই আছে যেহেতু মানে দুর্গা পূজা স্পেশালি মানে বহুত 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 ভাল লাগছে তো আপনার ভিডিওটি ইনলাইট আপনার সুবিধা করুন। সো আমি এজন বাইদেউক পালো মানসী বাইদেউ, মানসী বাইদেউ আপনি কিনা কব নাকি যেহেতু যাওয়া বছর মেলা হওয়া নাছিল আয়োজন করা হয়েছে আপনি কেন লাগছে মেলাটি আয়োজন করা হয়েছে ভাল লাগছে আপনার ভাল লাগছে ভাইটি আপনার কিনলে এই ভাইটি কাপড় কিনিলে মজা মজা যেহেতু মানে দুর্গা পূজা এই বছর আয়োজন করা হয়েছে মানে বহুত ফুর্তি আছে সব আমি কিনা অর্ডার করেছি চাহ তাক মানে মোক হোটেলত মানে বেশি বস্তু খাই লাভ নাই পড়াশোনা মানে ভালো লাগে যেহেতু অকমান চাহ খাওয়া হয় কিবা মিঠাই যদি খাওয়া বেশি নাখাও চাব পাৰে মানে খাই আছে তো যেহেতু দুর্গা পূজা উপলক্ষে ইমান ভাল লাগিছে মানে দুর্গা পূজা বছৰত এবাৰ আহে তো যিয়ে নহওক বছৰত মানুহে এবাৰ আহে তো ভাল লাগে মৰমত মৰমত মানে ভাল লাগে যিয়ে নহওক এবাৰেই আহে চাবলৈ ভাল লাগে আৰু মানুহে বহুত ভিৰ কৰিছে বহুত ভিৰ কৰিছে মানুহে মাছ চাছ কৰে মাছ পৰিধান কৰিছে কিছুমান মানুহ মাছ পৰিধান কৰা নাজানো দুই কিছুমান মানুহে মাছ পৰিধান কৰিছে ভাল লাগিছে চ' ইমানে কম আৰু ভিডিঅ'টো ইমান মানে মই কাৰণ দহ মিনিটৰ মানে কম হ'ব আৰু বেছি ভিডিঅ'টো লগ নকৰোঁ পিছত লাহে লাহে চৰকাৰে এতিয়া চাই লওক বেছলেছ দিছে আৰু চাহ নহ'ব আৰু মানে সো মই বিচাৰিছিলোঁ স্কিন আছে নেকি স্কিনটো নাই এতিয়া মেংগো জুচ আছে এইটো মেংগো জুচ খাওঁ তো লগতো ক'লে যে মেংগো স্কিনটো নাখাওঁ বুলি তো মেংগো জুচটোৱে খাওঁ যিহেতু উপস্থিত নাই স্কিনটো এতিয়া স্কিনটোৱে খাওঁ তো আৰু এটা স্কিন আৰু এটা স্কিন মানে স্কিনটো যিহেতু জুচ আহিব বহুত ভাল লাগিছে মানে ইমান গৰম অকণ চাহ খাব মনো কৰা নাই আৰু যিহেতু ঠাণ্ডা আছে সকলো ভাল লাগে আমি খাই লৈছোঁ আৰু ভিডিঅ'টো অকণমান ৰেষ্ট কৰি দিছোঁ খাই পেলাই ভিডিঅ'টো আৰম্ভ কৰিম আপোনালোকক অকণমান ৱেটিং কৰক ভিডিঅ' আৰম্ভ কৰিম চ' আমাৰ খোৱা বোৱা হৈ গ'ল এতিয়া আমি গৈ আছোঁ চাওঁ কি কৰিম চাবলৈ যিয়ে নহওক খোৱা বোৱা ফিক্স হৈ গ'ল এতিয়া আমি শ্বপিং কৰিম অকণমান যেতিয়া জোতা চোতা কিবা কিবি আছে জোতা চোতা কিবা কিবি ইণ্টাৰেষ্টিং ভিডিঅ' হয় ইণ্টাৰেষ্টিং মানে ধমাকা হ'ব ভিডিঅ'টো আপোনালোকে টেনশ্যন ল'ব নালাগে ভিডিঅ' দিনটো ভাল লাগিব মোৰ ভিডিঅ' চাইছে একো বেয়া নহ'ব ভালেই হ'ব এতিয়াতো এতিয়া আমি জোতা ল'ব গৈ আছোঁ মই আৰু মোৰ ফ্ৰেণ্ডৰ আমাৰ পেয়াৰ্ছ লিখা আছে পেয়াৰ্ছ নামটো আছে পেয়াৰ্ছ
পাটা কোম্পানীর যান জোতা দিন যদি তুমি অলপ বিচারি আইসা এই দোকানত আমার বিভিন্ন ধরনের জোতা পাব পো ব্রেন্ডেড কোম্পানির জোতা পাওয়া যায় তো আমি আজ ইয়াত গে আছো জুতা ভাল একটা জোতা লোক মানে চাইছো আপনার জুতা তো চাও পুরা খুদু কি কি জুতা আছে ও জুতা কি জুতা আছে মানে ভাল ভাল ব্রেন্ডেড কোম্পানির জুতা ক্যাম্পাস আছে না খারাপ আছে ক্যাম্পাস আছে তো ক্যাম্পাস আছে ভাল ভাল তো তো ফ্রেন্ড কইছে এনেকা জুতা লাগে বলে মোকো এনেকা জুতা লাগে চাও খুড়া কি কয় তো এই চাব পড়া জুতা আপনার যদি বিশ্বাসী আহিছে যদি এই দোকান সোমাব আপনার পেঁয়াজ দাম লিখা আছে বড় পেঁয়াজ বলে সো ইয়াত মানে বিভিন্ন ধরনের জুতা পাওয়া যায় মানে ব্রেন্ডেড কোম্পানির মানে মানে ইয়ারপর জুতা মানে কব গেলে মানে স্পোর্টের জুতা মানে ইয়ার পালো রানিংয়ের জুতা ইয়ার পালো যেহেতু যুর জুতা মানে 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 ব্যবহার করো লাইফ মানে মানে ইয়ারপর জুতা লো তো ভাল লাগে ইয়ারপর জুতা মানে বেশি দিন থাকে আর মানে বেশি দিন লাস্টিং করে জুতা তো ব্রেন্ডেড কোম্পানির জুতা পাওয়া যায় সো আর কেটামান বাদ্যহতো আছে জুতা লোকের কিন্তু ভাল লাগছে মানে তো আপনার জুতা তো সবাই পাওয়া চালো সেটি তো পুরা মোকো এনেকে জুতা লাগে পুরা কইছে পাইছে বলে তো ভাল লাগছে মনটো মনটো ভাল লাগছে হয়তো আপনি কিবা কব নেকি আপনি কিবা কব নেকি কিবা কই দিয়ক মানে দুর্গা পূজাতে যেহেতু এই বছর উপলক্ষে উদযাপন করা হয়েছে কি কেনে লাগছে এটা কেনে লাগছে বহুত ভাল লাগছে পাইছে যেহেতু যোৱা বছর মেলা হওয়া নাছিল তো এইটো বছর যেহেতু সরকার পারমিশন দিছে আয়োজন কৰিছে মানুহ ভাল লাগছে মানুহৰ মনত এটা মানে ফূর্তি দেখিবলৈ পাইছো এটো ভাল লাগছে তো যেন যোৱা বছর ধরে দু বছর ধরে তো দুর্গা পূজা হওয়া নাছিল ভাল লগা নাছিল সবার মন মানে ভাল লাগছে আর তো সরকারে কইছে ডিসিপ্লিন মানব লাগে মাস্ক পরিধান করব লাগে টেনশন লোক লাগে এইটা মানে নাযাও মানে রাজনীতির কথা নাযাও মানে ব্লগ বনাম ব্লগের কথা সো ইয়ার মানে যুগটো হওয়া নাই মিলা যুগটো মিলা নাই চাও কি হয় যুগটো সো ময়ও এটা লম বাৰু চাও বাজা কাশর বাজা উলু দেয়ার শাখ বাজা বছর পরে আবার এলো মাঝে পুজো পুজো গন্ধ নিয়ে নতুন গানের ছন্দ নিয়ে শারদীয় খুশিতে মনে দুর্গা নহলে তার এটা আমি ভাল জায়গা চাও চাও কি হয় তো যেহেতু দুর্গা পূজা মানে ফ্রেন্ডর পছন্দ হলে জুতা আমি ভাল জায়গা গাইছো নজানো কি হবো জুতো চাও এটা কি হয় ফ্রেন্ডে কইছে এটা দুর্গা পূজা পছন্দ হওয়া সো এটা হেলমেটর রখা জায়গাটো মানে ফ্রেন্ডক দি দিন হেলমেট রাখি দিব তো এটা আমি গৈ আছো হেলমেটটো খাবলৈ পিছত আৰু লাহে লাহে ভিডিওটো আপোনাৰ লগত কত কত যাম কি কি কিনিম কি কি বস্তু আপোনালোকক এভ্ৰিথিং বস্তু প্ৰস্তুত কৰিম আপোনালোকক লাগে এটা এটা জগাত এভ্ৰিথিং বস্তু আপোনালোকক দেখাব পাৰিম আপোনালোকক ভিডিঅ'টো কিনি লৈ চোৱা আপোনাক বহুত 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 ভাল লাগিব প্লিজ আমি চাব চাব পাৰে ট্ৰাফিক ট্ৰেইন চাব পাৰে বহুত ভিৰ কৰি আছে তো যিহেতু দুৰ্গা পূজা উপলক্ষে অকণমান ভিৰ হ'ব এইটোতো জানাই আপোনালোকে শ্বপিং কৰি আছে মানুহে বিভিন্ন ধৰণৰ মানুহ আহিছে যোগাযোগ কৰা বিভিন্ন মানুহ ক'ৰবাত ঘৰ গৈ আছে কোনোবা টিকেট থাকে ঘৰৰ ঘৰে গৈছে ভাল লাগিছে আৰু মানুহ আপোনালোকে চাব পাৰে ট্ৰাফিক পুৰা জাম হৈ আছে ট্ৰাফিকৰ মানে মানুহ মানুহ কি জনসংখ্যা বৃদ্ধি তো এতিয়া আমি যাম হেলমেটটো থ'ম পিছলৈ তোমাৰ কিবা যদি চাৰ্ট ফাৰ্ট কিবা ল'ব নাজানো এইটো কি ল'বি কি ল'বি কিবা এইটো কিবা কিবা ল'ব নাজানো অফিচত যখন গৈ আছে অফিচত যখন যাম কিবা কিবি হ'ব নাজানো কি হয় নাজানো চাব পাৰোঁ আপোনালোক বহুত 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 মানে ট্ৰাফিকটো ভাল লাগিছে মানে বহুত ট্ৰাফিক মানে পাহৰ হৈ আছে এতিয়া পাহৰ হৈ মানে এতিয়া আমি এতিয়া ফ্ৰেণ্ডৰ দোকানত গৈ আছোঁ তো ফ্ৰেণ্ডৰ দোকানত এইটো যাম দিম পিছত আৰু কিবা কিবি শ্বপিং টপিং কৰিম আৰু কিবা কিবি যাম আৰু মানে নাজানো কি হয় মানে তো আপোনালোক বহুত বহুত ইণ্টাৰেষ্টিং হ'ব চাই থকা দিব পাৰিলে চ' আপোনালোক চাব আছে অভিষেক দোকানৰ ঘৰত আৰু দোকানত আহিছোঁ কিবা কিবি যাওঁ শ্বপিং টপিং কৰিম আৰু পিছত আৰু কিবা কিবি হ'ব মানে ইণ্টাৰেষ্টিং হ'ব তো মানে আপোনাৰ বহুত ভাল লাগিব চ' হয় ব্ৰো হেলমেটটো দি দিয়ক চ' আহি পেলাই ইয়াত কিবা কিবি ল'ম পিছত আৰু এতিয়া আমি গৈ আছোঁ ভি মাৰ্কেট চ' আপোনালোক যদি বিশ্বনাথ চাৰি আহি যদি ভি মাৰ্কেট দেখা নাই আপোনালোকে এইটো দেখাই দিছে আপোনালোকক কৰিম চ' ভি মাৰ্কেট
এতিয়া আমি গৈ আছোঁ ভি মাৰ্কেটত। তো আপোনালোকে ভি মাৰ্কেট যদি বিশ্বনাথ চাৰি আহি যদি আপোনালোকে যদি মাৰ্কেট বিচাৰি পোৱা নাই, মাৰ্কেট যদি বিচাৰি পোৱা নাই ভি মাৰ্কেট এভ্ৰিথিং মানে আপোনালোকে বিভিন্ন ধৰণৰ দৃশ্য আপোনালোকে আহি আজি মানে দুৰ্গা পূজা স্পেচিয়েললৈকে আপোনালোকে বিভিন্ন ধৰণৰ দৃশ্য আপোনালোকে প্ৰস্তুত কৰিম। চ' আজি ভিডিঅ' অকণমান বহুত জবৰদস্ত আৰু ইণ্টাৰেষ্টিং হ'ব আৰু কিয় কিয় কিবা মানুহ চোৱা সুধিম মানে কিবা কিবি কিনিম মানে চ' এতিয়া মনটো পাৰোঁ যে মাতিব যেন অসমৰ আশীৰ্বাদ বনাই ৰাখত যাতে মানে চ' মোৰ পিছপিনে ফ্ৰেণ্ডটো মানে কেমেৰা কৰি আছে মানে মোক মানে মানে কিয় কৈছোঁ এইটো কেমেৰাত মানে ফ্ৰণ্ট কেমেৰাটো মানে বিভিন্ন দৃশ্য দেখাব পৰা নাযাব। চ' এইটো কাৰণে ফ্ৰেণ্ডটো মানে পিছপিনে বিভিন্ন কেমেৰা কৰি আছে। চ' এতিয়া আমি গৈ আছোঁ ভি মাৰ্কেটত, চাওঁ কি হয় নাজানো। আপোনালোকে ভিডিঅ'টো বহুত যথেষ্ট ভাল লাগিব আৰু মানে ভাল লাগিব আৰু এইটো চাব পৰা আপোনালোকে পুৰা শ্বপিং চলি আছে, পুৰা শ্বপিং চলি আছে, কোনো কিছুমান শ্বপিং চলি আছে আৰু ভাল লাগিছে মানে দুৰ্গা পূজা স্পেচিয়েলি যে আহক মোৰ মানে ভাল লাগিছে মনটো মানে যেন হওক এনেকুৱা প্ৰত্যেক বছৰ দুৰ্গা পূজাটো নহ'লে আপুনি চালে দুৰ্গা পূজাটো দিবলৈ নহ'লে এইটো বছৰ দুৰ্গা পূজা হৈছে স্পেচিয়েলি ধামাকা হৈ আছে। আপেল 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 যদি বিশ্বনাথ চাৰিআলি যদি কেঁচা মাল যদি যদি কিবা চামান যদি কিবা লাগে যেতিয়া ইয়াত আহক বিভিন্ন ধৰণৰ বিভিন্ন বস্তু লাগে আপেল চাপেল যিখিনি বস্তু আহে যিখিনি বস্তু ত' এইটো মানে তেওঁলোকৰ দোকানৰ বহিছে চুবুৰীয়া দোকান বহিছে আৰু আপেল চাপেল এইবিলাক ফল মূলৰ ব্যৱস্থা ইয়াত বহিছে আৰু ফল মূলৰ বিশ্বনাথ চাৰি আহিলে যদি আপোনালোকে যদি কিবা যদি ফ্ৰুট খাব বিচাৰি আছা আপোনালোক ইয়াত আহক। দাদা আপুনি কিবা ক'ব নেকি? নক'ব ন? চ' দাদা নকয় একো, ভাল লাগে মানে কিবা সুধিলে ভাল লাগে ন, মানুহৰ বা কিবা এটা বক্তব্য ৰাখিলে মানে বহুত ভাল লাগে যিয়ে নহওক। চ' ফাইনেলি আমি ভি মাৰ্কেট পাই গ'লোঁ, অকণমান বেছি নহয় খোজকাঢ়িব লাগে অকণমান আৰু। চ' ফাইনেলি আমি ভি মাৰ্কেট পাই গ'লোঁ। ভি মাৰ্কেটৰ আগত আপুনি যদি ভি মাৰ্কেট আহিছে আপোনালোকৰ আগত ফ্ৰুটৰ দোকান কেইটামান থাকিব আৰু। চ' এতিয়া আমি ভি মাৰ্কেট যাম, কিবা কিবি শ্বপিং টপিং কিবা কিবি কৰিম। চ' চাওঁ কি কি ভাল লাগে, নাজানো কি কি ভাল লাগিব। চ' আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো অকণমান ভাল লাগিব। কিবা কিবি কৈ আছোঁ আৰু এতিয়া গৈ আছোঁ ভি মাৰ্কেটত। চ' ভি মাৰ্কেট শ্বপিঙৰ কাৰণে ইমান ধুনীয়া চাব পাৰে, ভি মাৰ্কেট লিখা আছে ভি মাৰ্কেট ভি মাৰ্কেট। চ' আপোনাৰ যদি ভি মাৰ্কেট অহা নাই বিশ্বনাথ চাৰি আহিলে ভি মাৰ্কেট দেখিব পাবা বিভিন্ন ধৰণৰ আজি আজিতো এইটো সময়ত মানে নিউ জেনেৰেশ্যনৰ বিভিন্ন ধৰণৰ মাৰ্কেট বনোৱা হৈছে। চ' এতিয়া চ' আপোনালোকে চাইছে ভি মাৰ্কেট নতুন নতুন কাপোৰ পোৱা যায়। চ' আপোনাৰ যদি ভি মাৰ্কেট আহিছে আপোনালোকে চাই আছে। চ' আপোনালোক যদি ভি মাৰ্কেট অহা নাই ভি মাৰ্কেটত আহক, ইমান মানে ইয়াত মানে বিভিন্ন ধৰণৰ কাপোৰ পোৱা যায়, বহুত ভাল ভাল ব্ৰেণ্ডেড কাপোৰ আহে ইয়াত। চ' আপোনালোক আহক ইয়াত ভি মাৰ্কেটত, মানে বিভিন্ন ধৰণৰ কাপোৰ পোৱা যায় ইয়াত, ব্ৰেণ্ডেড কাপোৰ পোৱা যায়। চ' আপোনালোক যদি বিশ্বনাথ চাৰি আহিছে আৰু যদি ভি মাৰ্কেট সোমোৱা নাই প্লিজ সোমাওক ভি মাৰ্কেটত, আৰু বিভিন্ন ধৰণৰ কাপোৰ ইয়াত পোৱা যায়। চ' আপোনালোকৰ ল'ৰা ছোৱালী এভ্ৰিথিং চাইনাটোৰ সৰু সৰু ল'ৰা ছোৱালীৰো কাপোৰ পোৱা যায়। চ' ভাল লাগে ভি মাৰ্কেটত আহি। চ' যিয়ে ইমানে কম মই ভি মাৰ্কেট যদি বিশ্বনাথ চাৰি আহিছে আপোনালোক যদি ভি মাৰ্কেটত সোমোৱা নাই আপোনালোক নিশ্চয় সোমাওক, ইয়াত বহুত বিভিন্ন ধৰণৰ কাপোৰ পোৱা যায়, ডাঙৰ মানুহৰ সৰু মানুহৰ বিভিন্ন ধৰণৰ কাপোৰ পোৱা যায়, মানে ভাল লাগে আৰু ব্ৰেণ্ডেড কোম্পানীৰ কাপোৰ আহে ইয়াত। চ' ময়ো ইয়াৰ পৰা কাপোৰ লওঁ, চ' ভাল লাগিছে আৰু আপোনালোক কাপোৰ দেখাই দিছোঁ আপোনালোক চাব পাৰে কাপোৰ, বহুত ভাল ভাল কাপোৰ আহে ইয়াত, নহ'লে বহুত দূৰৰ দূৰৰ পৰা কাপোৰ আহে ইয়াত। চ' আপোনালোক চাব পাৰে কাপোৰকেইটা কাপোৰৰ সৈতে চলি আহিছে আপুনি চাব পাৰে কাপোৰ চাব এভ্ৰিথিং এভ্ৰিথিং কাপোৰ ইয়াত পাব পোৱা যায়। চ' মানুহজনে কৈছিলে যে কামখিনি আছিলে তথাপিও ৰিকুৱেষ্ট কৰি মানে আপোনালোকৰ কাৰণে ৰিকুৱেষ্ট কৰি মই ইয়াত সোমাব পাৰিছোঁ। তো যিহেতু আপোনালোক এইটো কাৰণে আপোনাক কৈছোঁ ভিডিঅ'টো ইনলৈকে চোৱা, বহুত ভাল লাগিব। চ' এতিয়া আমি গৈ আছোঁ ওপৰত, ওপৰত ছোৱালী মানুহৰ কাপোৰ পোৱা যায় ওপৰত, এইটো আপোনাৰ মচৌচ মচৌচ হিচাপে এভ্ৰিথিং। চ' আমি এতিয়া ওপৰত গৈ আছোঁ। চ' ওপৰত ছোৱালী মানুহৰ কাপোৰ পোৱা যায়, বিভিন্ন ধৰণৰ ছোৱালী মানুহৰ কাপোৰ পোৱা যায়, ছোৱালী মানুহ লেডিছৰ কাপোৰ আছে। চ' লেডিছৰ কাৰণে যদি সিমান লেডিছৰ কাৰণে ইয়াত ওপৰত আহিব লাগে, লেডিছৰ বিভিন্ন ধৰণৰ কাপোৰ ইয়াত পোৱা যায়, আপুনি চাব পাৰে কাপোৰ চলি আছে কাপোৰত। ত' যিহেতু মানে লেডিছৰ কাপোৰ ইয়াত পোৱা যায়, ত' লেডিছৰ ওপৰত পোৱা যায় আৰু জেন্সৰ তলত। ত' যদি আপোনালোক যদি আহিছে ভি মাৰ্কেটত আপোনালোক নিশ্চয় আহাক, ছোৱালী মানুহৰ কাৰণে আৰু ল'ৰা মানুহৰ কাৰণে বহুত ভাল ভাল কাপোৰ আহে। এতিয়া ঠাণ্ডা দিন আহি গ'ল, যিহেতু ঠাণ্ডা দিনৰ কাৰণে এইটো জাম্পাৰ ইমান ধুনীয়া ধুনীয়া জেকেট আহিছে জিন্সৰ। চ' ভাল লাগিছে মেলাৰ উপলক্ষে, আপোনালোক জানে মেলাত কেনেকৈ ভাল লাগিছে, মাছো বৰ্ধন কৰিছে
এইটো সৰু ল'ৰা ছোৱালী কাপোৰ, সৰু সৰু ল'ৰা ছোৱালী কাপোৰ, তিনি ছয় বছৰ সাত বছৰৰ ল'ৰা ছোৱালী যদি আহে, যদি ল'ৰা ছোৱালী সাত বছৰ তিনি বছৰ ল'ৰা ছোৱালী কাপোৰ যদি বিচাৰি আছে, চ' আপোনালোকে নিশ্চয় এইটো আপুনি চাব পাৰে কাপোৰ, তিনি সাত বছৰ ছয় বছৰ দহ বছৰৰ কাপোৰ পোৱা যায়। চ' ভি মাৰ্কেট ইমান ধুনীয়া মানে এটা মাৰ্কেট, যিহেতু মানে চব এভ্ৰিথিং বস্তু ইয়াত পোৱা যায় ক'ব গ'লে, আৰু সৰু ল'ৰা ছোৱালী কাপোৰ পোৱা যায়, মই কৈছোঁ নহয় সৰু ল'ৰা ছোৱালী কাপোৰ পোৱা যায় ইয়াত। চ' ইয়াত এভ্ৰিথিং বস্তু, এভ্ৰিথিং বস্তু ইয়াত পোৱা যায়, আপুনি চাব পাৰে চাৰি চাৰি কাৰণে চাৰি চাৰি এভ্ৰিথিং বস্তু ইয়াত পোৱা যায়। চ' আৰু মোৰ মানে ভণ্টিও এটা পাই গ'লোঁ, ভাল ভণ্টিটো আছে, চ' মই জানে আপোনালোকে চিনি পাইছে মোৰ মানে মানে ভণ্টি ফেমিলি মোৰ ভণ্টি হয়, চ' ভণ্টি ইয়াতে চাৰি লৈ স্কুলত লৈ আছে, নাজানো কোনো মানুহ কিবা কিবি লৈ আছে, চ' নাজানো। আৰু 199 200 টকা বস্তু ইয়াত পোৱা যায়, 199 179 200 টকাৰ বস্তু ইয়াত পোৱা যায়, এইটো বস্তু ফৰেন স্পৰ্টিং মানে স্পৰ্টিং মানে স্পৰ্টিং কম দিন স্পৰ্টিং ল'ব আছে, সেইকাৰণে ইমান ভাল মানে স্পৰ্টিং হয়, 200 টকা ইমান ভাল কোম্পানীৰ স্পৰ্টিং 200 টকাত পোৱা যায়, বহুত ভাল ভি মাৰ্কেট হয়, যিহেতু ইমান ব্ৰেণ্ডেড ভাল ভাল স্পৰ্টিং ইয়াত পোৱা যায়, আপুনি কৈছে চাব পাৰিছে, ইমান কম দামত পোৱা যায় ভাল ব্ৰেণ্ডেড ভাল মানে স্পৰ্টিং। ডিজিটেল ল'ম বুলি ভি মাৰ্কেট মানে কমছে মানে ব্ৰেণ্ডেড কোম্পানীৰ বস্তু পোৱা ভাল লাগে, মানে শ্বপিং কৰি ইয়াত ভাল লাগে, মানে যেনো মানে ইমান ব্ৰেণ্ডেড কোম্পানীৰ বস্তু ইয়াত মানে কম দামত পোৱা যায়, ভাল লাগে মানে মানে ইয়াত ডিছকাউণ্টো দিছে, যিহেতু মানে মেলাৰ সময়ত ডিছকাউণ্ট দিছে, আপোনালোকে যদি বিশ্বনাথ চাৰি আহিছে ভি মাৰ্কেটত সোমাব, বিভিন্ন ধৰণৰ ডিছকাউণ্ট পোৱা যায় ইয়াত, আৰু ব্ৰেণ্ডেড কোম্পানীৰ বস্তু মানে কম দামত পোৱা যায়, চ' আহক আহক প্ৰাইচ আহক প্ৰাইচ ভাল শ্বপিং কৰক, আপোনাৰ সময়ত আৰু মই ডিছকাউণ্ট পাব। চ' ফ্ৰেণ্ডটো কৈছে এতিয়া মানে তেল ল'ম বুলি, চাওঁ ফ্ৰেণ্ডটো মই পাওঁনে নাপাওঁ, চ' তেল ল'ব নেকি, চাই লওক কেনেকৈ আছে, কোন কোন ফ্ৰেণ্ডটো কৈছে মানে যেনেকৈ পিছত আছে এনেকৈ এক তেল ফ্ৰেণ্ড ফ্ৰেণ্ড বিচাৰি আছে, মই কৈছোঁ মানে ইয়াত ভি মাৰ্কেটত নহয় ইমান ভাল ভাল বস্তু আছে, নহয় ইমান মানে ভাল বস্তু ইয়াত কম দামত পোৱা যায়, ব্ৰেণ্ডেড বস্তু আছে, চাৰ্টকেইটা ব্ৰেণ্ডত ইমান কম দামত মানে ইমান মানে ভাল ভাল বস্তু পোৱা যায়, যিয়ে নহওক ভি মাৰ্কেটৰ কথা ক'ব গ'লে মাৰ্কেটটো ইমানেই ভাল আৰু উন্নতি এখন উন্নতি কৰি আহিছে যিটো ক'ব গ'লে, চ' আপুনি নিশ্চয় চাব পাৰে যে ইমান ভাল ভাল ব্ৰেণ্ডেডটো ইমান কম দামত পোৱা যায় ইয়াত, চ' আপোনালোক যদি বিশ্বনাথ চাৰি আহিছে আৰু যদি ভি মাৰ্কেট অহা নাই আপোনালোকৰ কিন্তু ভাল ভাল নালাগে, মানে ইমান ধুনীয়া মাৰ্কেট এই যদি কথা কৰি আছে আপোনালোক, নিশ্চয় আপোনালোক ভি মাৰ্কেটত অহা বিভিন্ন ধৰণৰ বস্তু কম দামত পোৱা যায়, আপোনালোক ইমান কৈ আছোঁ বাৰে বাৰে, যদি আপোনালোক যদি বিশ্বনাথ চাৰি আহিছে ফুৰিবলৈ, যদি আপোনালোক ভাবিছে ক'ত যাম ক'ত কি কৰিম কোনো মাৰ্কেটত যাম, তো আহক বিশ্বনাথ চাৰি, ভি মাৰ্কেটত বিভিন্ন ধৰণৰ সৰু ল'ৰা ছোৱালীয়ে ডাঙৰ ল'ৰা ছোৱালী ডাঙৰ সৰু তাৰ হাজবেণ্ড ওচৰত বিভিন্ন ধৰণৰ বস্তু ইয়াত পোৱা যায়, মোক নিশ্চয় ভালে কি কি বস্তু পোৱা যায় আপোনালোক দেখালোঁ, মানে কওঁ বেছি নকওঁ আৰু, চ' ইয়াৰ পচন্দ নহ'লে গৈ আছোঁ, যদি পচন্দ নহ'লে মই ভি মাৰ্কেট ইমানে ধুনীয়া মাৰ্কেট হয়, ভাল লাগিছে মানে আহি পেলাই ভি মাৰ্কেটত বহুত ভাল লাগিব আৰু, দাদা আপোনাক মই ফোনটো পেলালোঁ, আপুনি মোক পাৰ্মিশ্যন দিছিলে সদায় কিমান বোলে ভাল লাগিলে মনটো পাৰ্মিশ্যন দিয়াৰ কাৰণে, ঠিক আছে দাদা আহিছিলে, মাৰ্কেটটো খুব ভাল লাগিলে, ইমান মানে ব্ৰেণ্ডেডটো বস্তু বস্তু মানে ইয়াত কামত পোৱা যায়, আপুনি ভি মাৰ্কেট চাব পাৰে, ভি মাৰ্কেট চাব পাৰে, ইমান ডাঙৰ মাৰ্কেট হৈছে, এইটো ইয়াত গীটাৰো পোৱা যায়, গীটাৰৰ মাৰ্কেটো আছে, কি ক'ম বিশ্বনাথ চাৰি ইমানেই ডেভেলপ হৈ আছে, মানে বিভিন্ন ধৰণৰ বস্তু মানে বিভিন্ন ধৰণৰ দোকান বিভিন্ন ধৰণৰ বস্তু ইয়াত পোৱা যায়, চ' আপোনালোক আহিলে বিন্দাছ শ্বপিং কৰিব পাৰিব, একো টেনশ্যনে নাই, ৰুম ভাড়া চাৰ চোৱা এভ্ৰিথিং বস্তু আছে, মানে সেইটো মানে বিচাৰিব লাগে একো নাই,
আপনার যদি বিশ্বনাথ চাৰি আহিছে ৰহণদাৰ দোকানত আহক ইয়াত এইটো গালিটো সোমাই যাব লাগে আপোনালোকে চালে গালিটো কেনেকুৱা আছে সোমাই যাব লাগে ইয়াত মানে ল'ৰা মানুহৰ বিভিন্ন ধৰণৰ কাপোৰ পোৱা যায় চব মানে অকণ মানে ডিফাৰেণ্ট বনাব পাৰে এভ্ৰিথিং বস্তু আছে স্পৰ্টিঙৰলৈকে একে চাৰ্টৰলৈকে পেনৰলৈকে এভ্ৰিথিং বস্তু পোৱা যায় চাব পাৰে ৰেহাই দিছে মোৰ ছাবস্ক্ৰাইবাৰ হ'ল চ' মানে আজি মানে যেন হওক আজি যিমান পাৰিম যিমান বস্তু আপোনালোকক দিছোঁ আপোনালোকক বিশ্বনাথ চাৰিআলি বিভিন্ন ধৰণৰ দৃশ্য আপোনালোকক আগত প্ৰস্তুত কৰিম চ' আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিব চ' দাদা যিহেতু যোৱা বছৰ দুৰ্গা পূজা হোৱা নাছিলে এইটো বছৰ দুৰ্গা পূজা অনুষ্ঠান কৰা হৈছে আপোনাক কেনেকৈ লাগিছিলে যিহেতু মানে দাদা মানে অকণমান মানে ডিষ্ট ডাউন হৈ আছে চ' আপোনালোক যদি বিশ্বনাথ চাৰি আহিছে এইটো দোকানত আহক বিভিন্ন ধৰণৰ কাপোৰ পোৱা যায় আপুনি ইমান ভাল ভাল কাপোৰ ইয়াত মানে আহে আৰু মানে মানুহৰ ল'ৰা মানুহটো ইয়াৰ পৰা লৈ মানে বহুত ভাল চলি আছে মানে চ' আপোনালোক আহক ইয়াত বিভিন্ন ধৰণৰ দৃশ্য আপোনালোকে দিব পাৰে আপোনালোক বিভিন্ন ধৰণৰ কাপোৰ বিভিন্ন ধৰণৰ চাৰ্ট ভাল ভাল কাপোৰ ইয়াত পোৱা যায় চ' আপোনালোকে ভাবিব পাৰে দাদাটো ক'লে তাৰ বিজনেছটো ভাল চলাম ভাল চলাম যিহেতু সেইজন আপোনালোকে ভাল চলিব মই আশা কৰিছোঁ তাৰ বিজনেছটো মানে লগতো মানে ইমান ভাল লগা নাই মোকতো বহুত ভাল লাগিছে পেনকেইটা ফৰ্মেল পেন পিন্ধি মানে ইমান ভাল লাগে আৰু যেনে ইমান স্পীচ পেন ভাল লাগে মানে ক'ম ইমান ভাল পেন আপুনি নিশ্চয় চাব পাৰে আপুনি নিশ্চয় চাব ইমান ধুনীয়া পেন এটা এইটো পেনটো চাই মানে ভাল লাগিছে আৰু ইমান টেলেণ্টেড মানে চাই গৈ দিছোঁ ইমান মানে যে নহওক লগৰটো কাৰেণ্টো পচন্দ আহি গ'ল লাষ্টত ঘূৰি ফুৰি মানে আহিলে লগৰ পচন্দ নাজানো মাস্কটো পিন্ধিছোঁ আপোনালোকৰ ভইচটো কেনেকুৱা আহিছে মই মানে আশা কৰিছোঁ বহুত ভালেই হ'ব কেইবছৰ মানে মাস্ক পৰিধান কৰিবই লাগিব যিহেতু মানুহে কৈছে মাস্কটো মানে প্ৰধান কৰিব লাগিব যে নহওক মাস্কটো একদম মানে বাধ্যতামূলক বস্তু মাস্কটো প্ৰধান কৰিবই লাগিব কাৰণ মানে ডিষ্টেঞ্চটো মেইনটেইন কৰিব লাগিব মাস্ক প্ৰধান কৰিব লাগিব সেইটো কাৰণে মানে এইটো দোকানত চিলেকশ্যন বহুত ভাল ভাল আছে চিলেকশ্যন আপোনালোকে নিশ্চয় চাব পাৰে চিলেকশ্যন চাই লওক ব্ৰেণ্ডেড মানে সকলো কৈছোঁ মানে ইমান ধুনীয়া মানে চাবলৈ ইমান ধুনীয়া আপোনালোকে পিন্ধিবলৈ ইমান ভাল লাগিব কৈছোঁ আপুনি ইমান ব্ৰেণ্ডেড মানে চিলেকশ্যনকেইটা মানে বহুত ভাল ভাল চিলেকশ্যন আছে আপোনালোকে চাব পাৰে জিন্সৰ চিলেকশ্যন চাব পাৰে জিন্সৰ চিলেকশ্যন ইমান ভাল ভাল চিলেকশ্যন আছে তাৰপিছত আৰু এইটো চাৰ্টৰ চিলেকশ্যন আৰু তাৰপিছত আৰু এইটো আপোনাৰ স্পৰ্টিং চিলেকশ্যন এই স্পৰ্টিংটো মোক বেছি ভাল লাগিলে এই স্পৰ্টিংটো মোক বেছি ভাল লাগিলে এইকেইটা স্পৰ্টিং ভাল বস্তু ভাল স্পৰ্টিং চাবলৈ বহুত ধুনীয়া আপুনি নিশ্চয় চাব পাৰে স্পৰ্টিংটো বহুত ভাল এইটো খুবেই ভাল লাগিছে মানে পিন্ধিবলৈ ভাল আৰু কিয় কৈছোঁ গৰম দিনত মানে এইটো পিন্ধিবলৈ ভাল ঠাণ্ডা মানে কমফৰ্টেবল লাগিব নিজক আৰু কমফৰ্টেবল লাগিব আৰু মানে ভাল লাগিছে আৰু চাই ভিডিঅ'টো মানে কম ভিডিঅ' মানে লাহে লাহে চিলেকশ্যনকেইটা ওলাই আছে চ' ফ্ৰেণ্ডটো পচন্দ নহ'লে কিবা এটা মানে আছে ঠিক আছে চ' আপোনালোকে এইটো কৰা ভাল আছে যিকোনো চাই লৈ গ'ল যদি যিয়ে নহওক কেইটামান ফ্ৰেণ্ডক ক'লোঁ মানে নিজৰ মানে গাঁৱৰ ফ্ৰেণ্ডক ক'লোঁ কেইটামান শিৱা কি লগাব কাপোৰ লগাব আহিছে শ্বপিং কৰিব আহিছে চ' ভাল লাগিছে মনটো মানে ফ্ৰেণ্ডৰ এটা ফ্ৰেণ্ড লগ ক'লে ভাল লাগিলে মনটো চ' এইটো দাদা দোকান আপোনালোক যদি বিশ্বনাথ চাৰি আহিছে যদি এইটো এইটো ৰাস্তাত আমি চাই লওঁ ৰাস্তা ৰাস্তাটো এইটো ৰাস্তাৰ পৰা আহিব লাগে ইয়াত সোমাব পাৰিব এইটো দাদা দোকান হয় মানে ল'ৰা মানুহৰ মানে ল'ৰা মানুহৰ যিমান ল'ৰা জিন্সৰ চাৰ্টৰ মানে বিভিন্ন ধৰণৰ কালেকশ্যন থাকে ইয়াত চাব পাৰিছা চব মানে এভ্ৰিথিং বস্তু ইয়াত পোৱা যায় ল'ৰা মানুহৰ কাৰণে ভাল ভাল ব্ৰেণ্ডেড ব্ৰেণ্ডেড কোম্পানীৰ মানে বস্তু পোৱা যায় নিশ্চয় আপোনালোকে নিশ্চয় চাব পাৰিব চ' আপোনাৰ চাব পাৰে নিশ্চয় চ' ইমান ধৰণৰ কাপোৰ চাৰ্ট পোৱা আছে চ' ভাল লাগিছে আৰু চ' আপোনালোকে চাব পাৰে চিলেকশ্যনকেইটা ইমান ধুনীয়া ধুনীয়া চিলেকশ্যন পোৱা আছে ইয়াত
তো আমি এই খেল খেলটো লগ পালে ভাল লাগিলে লগ পাই যে নহওক যদি আপোনালোক যদি বিশ্বাস আহিছে এইটো দোকানত আপুনি সোমাই যাব ল'ৰা মানুহৰ কাৰণে মানে কমফৰ্টেবল কাপোৰ পোৱা যায় আৰু মানে আৰু আপোনালোক ডিস্কাউণ্ট পাব তো এইটো দাদা এইটো আপোনাৰ নামটো যিহেতু দুৰ্গা পূজা এইটো বছৰত হৈছে অহা বছৰ দুৰ্গা পূজা হোৱা নাছিলে এইটো বছৰ দুৰ্গা পূজা হৈছে আপোনালোক কেনেকৈ লাগিছে মানে বিজনেছ বহুত মৰা তুলি আছে আৰু মানে ভাল লাগিছে আৰু এনেকৈ চলি থাকক ভাল লাগিল দাদা ক'লে মোক চিনি পাই বুলি ভাল লাগিলে দাদা যিহেতু যোৱা বছৰ মেলা হোৱা নাছিলে এইটো বছৰ দুৰ্গা পূজা হৈছে কেনেকৈ লাগিছে মানে মানি চলিব লাগে ন মাছ পৰিধান কৰিব লাগে ভাল লাগিল দাদা ক'লে তো এনেকৈ মানুহ ডিচিপ্লিন কৰি মানুহক চলি থাকিব লাগে নিজৰ মানে যিহেতু মামা কৈছে মাছ পৰিধান কৰিব লাগে মেমক ব্যৱধান কৰিব লাগে ভাল লাগিছে চ' অকণমান মানে ডিচিপ্লিনটো মানিব লাগে আৰু চৰকাৰক চ' ভাল লাগিছে এতিয়া আমি আহিছোঁ অভিষেক দোকানৰ দোকানত বহুত ভিৰ আছে চাওঁ কি হয় নাজানো ট্ৰাই কৰিছোঁ কি হ'ব কি নাই চ' নাজানো কি হ'ব পূৰা বিজি আছে লগৰটো মানে পূৰা দোকানত মানে মানে মগ্ন হৈ আছে যিহেতু মই যি ডিষ্টাৰ্ব নকৰোঁ কি হয় নাজানো এতিয়া মানে চাওঁ চ' অভিষেকৰ দোকানত আহিছোঁ চ' অভিষেক কিবা ক'ব নেকি আহিছা ভাল লাগিলে লগৰটো বয়সৰ কাৰণে ভাল ভাল ব্ৰেণ্ডৰ কোম্পানী আহিছে মানে তোমাৰ পেণ্ট পোৱা যায় পিছত আৰু তোমাৰ মানে বিভিন্ন ধৰণৰ কালেকশ্যন আছে চাব পৰা বিভিন্ন বিভিন্ন ধৰণৰ কালেকশ্যন আছে চ' কালেকশ্যনবিলাক মই চাব পৰা বিভিন্ন ধৰণৰ কালেকশ্যন আছে চ' আপোনালোক নিশ্চয় চাব পাৰি আছে যে বিশ্বাসৰ দৃশ্যকেইটা যে কেনেকৈ মানে দুৰ্গা পূজাৰ মানে এক্সাইটেড মানে আছে যিহেতু যোৱা বছৰ হোৱা নাছিলে এইটো কাৰণে এইটো বছৰ হৈছে যে মানুহ পূৰা ফূৰ্তিত আছে মানে পূৰা ফূৰ্তি যিহেতু মানে বহুত ফূৰ্তি আছে মানুহৰ কাপোৰ চপিং শ্বপিং শ্বপিং কৰি পাইছে বিনা তেলে নাইক পল হো মানুহৰ বক্তব্য শুনি মোক ভাল লাগিছে ভাল লাগিলে মনটো দাদাক ভাল লাগিছে দুৰ্গা পূজা যিহেতু ভাল লাগিছে মই এই বক্তব্য ভাল লাগিলে আপোনালোক বিভিন্ন ধৰণৰ পানী পৰি চাব তাকে আমি আপোনালোক যদি আহিছে যদি পুৰা পানী পৰিবিলাক চাব পাৰা যিহেতু যোৱা বছৰ দুৰ্গা পূজা হোৱা নাছিলে এইটো বছৰ দুৰ্গা পূজা হৈছে আপুনি কি ক'ব আপোনাৰ এক্সপেৰিয়েঞ্চটো কেনেকৈ লাগিছে যিহেতু ভাল লাগিছে তথাপিও প্ৰশাসনৰ যিটো নীতি নিয়ম মানিব লাগে সেইটো লৈ পেলাই অলপ টেনচন ইমান ফূৰ্তি নহয় ফূৰ্তি নহয় কিয়নো হ'ব লাগে যেতিয়াতো কমপ্লিটলি হ'ব লাগে কমপ্লিটলি বন্ধ হ'ব লাগে একদম কিন্তু বক্তব্যটো ভাল ক'লে ভাল লাগিলে কিন্তু কিয় নহওক
কব গলে লড়া মানুষের কারণে বিভিন্ন ধরনের মানে মানে কালেকশন আছে লড়া মানুষের কারণে মানে ইয়াত মানে বহুত ভাল ভাল বস্তু পাওয়া যায় লড়া মানুষের কারণে মানে ব্র্যান্ডেড ব্র্যান্ডেড কোম্পানি কোম্পানি বস্তু আছে সো আপনার চাব পারে চাব পারে ইমান মানে ভাল ভাল বস্তু আছে লড়া মানুষের কারণে মানে নিউ বস্তু আহিলে মানে ইয়াত মানে প্রথমত ইয়াতে আহে ফ্যাশনত সো নিউ ফ্যাশন ইয়ার নামে হল নিউ ফ্যাশন মানে নিউ বস্তু মানে যেটা দুর্গা পূজা চলি আছে তো দুর্গা পূজার উপলক্ষে তো নিউ নিউ ফ্যাশন আহিল বস্তু মানে আহি থাকে চাব পারে যে খুড়া দুর্গা পূজা যেহেতু যোৱা বছৰ হোৱা নাছিলে এইটো বছৰ দুর্গা পূজা হৈছে আপোনাৰ এক্সপেৰিয়েন্স কেনে লাগিছে মানে ভাল লাগিছে এইটো বছৰ দুর্গা পূজা হৈছে আৰু ঠিকে আছে হোৱাটো আমিও বিচাৰিছিলোঁ যেনেকুৱা হ'ব লাগিছিল তেনেকুৱা সম্পূৰ্ণ হোৱা নাই মানে সম্পূৰ্ণ হোৱা নাই আৰু আমি তেনেকুৱা ৰেছপন্স হোৱা নাই তেনেকৈ ভাল প্ৰায়ভাগ মানুহৰ পৰা মই এইটো কথা শুনি আছোঁ যে হ'লে সম্পূৰ্ণ হ'ব লাগিছিলে নহ'লে সম্পূৰ্ণ নহ'ব লাগিছিল মানুহৰ কিন্তু মানে মানে হ'লে মানে দুর্গা পূজা হ'লে মানে সম্পূৰ্ণ হ'লে মানুহৰ ফূৰ্তিটো মানে বেছি ভাল মানে মানুহৰ মানে ভাল লগা নাই মানুহকো ভাল লগা ল'ৰা মানুহৰ বস্তু পোৱা যায় যিখিনি বস্তু আছে মানে যিমান মানে আছে কালেকশ্যন আছে তো এইখিনি আছে কালেকশ্যনৰ দেখে এই যিখিনি বস্তু ইয়াত মানে আহে আৰু মানে তো ইমান মানে চাৰ্টকেইটা মানে ইমান ধুনীয়া ধুনীয়া চাৰ্ট ল'ৰা মানুহৰ কাৰণে ক'ব গ'লে চাৰ্টকেইটা মানে ইমান ধুনীয়া চাৰ্ট আহিছে আৰু ইয়াত মানে কালেকশ্যন কৰা ল'ৰা মানুহৰ কালেকশ্যন কৰিলে বহুত ভাল আহে আৰু কিবা নিউ ফেশ্যন নামে হয় ইয়াৰ নিউ ফেশ্যন নাম দি সেই এইটো কাৰণে দিছে কাৰণে ইয়াত মানে যিবোৰ উৎসৱ হ'লে চ' প্ৰথমত ইয়াতে আহে তো মানে নিউ নিউ বস্তু মানে ইয়াত মানে ক্ৰিয়েট হয় তো বহুত ভাল লাগিছে তো ল'ৰা মানুহ মানে বহুত ভাল আছে লাগে নিউ ফেশ্যন তো এটা চাওঁ মানে মোৰ ফ্ৰেণ্ডৰ কি পচন্দ হ'ল ছেকেণ্ড কিবা হ'ল নেকি চাই আছোঁ বাৰু চাই আছে চাৰ আছে সেইখন কিবা হ'ল চাৰে তাত ফুৰিব যিহেতু ইয়াত প্ৰথম নহ'লে চাওঁ ইয়াত কি হয় তো সুধি আছোঁ যে আছে নেকি বুলি মানে এভ্ৰিথিং ল'ৰা ল'ৰা মানুহৰ কাৰণে মানে এভ্ৰিথিং বস্তু পোৱা যায় মানে নিউ ফেশ্যনৰ মানে ক'ব গ'লে মানে মানে ল'ৰা মানুহৰ নিউ ল'ৰা প্ৰডাক্ট আহিলে মানে ইয়াত মানে আহে আৰু এভ্ৰিথিং বস্তু আপুনি চাব পাৰে ব্ৰেণ্ডেড কোম্পানী ব্ৰেণ্ডেড কাপোৰ ইয়াত পোৱা যায় মানে আৰু বস্তুটো ডিছকাউণ্টো পাব ইয়াত আহিলে চ' আপোনাৰ কিবা এটা কৰি দিয়ে আজি কালি আজিৰ পৰা মানে কালিৰ পৰা লাগিবই কালিৰ পৰা নথিটো আহি আহিব পৰা মানে কালিৰ পৰা পূৰা ভিৰ হ'ব মানে তো আজি মানে যিমান পাৰে আছে মানুহে শ্বপিং কৰি লৈছে আৰু তো শ্বপিং কৰি লৈছে মানুহে চাব পৰা মানে চ' মই যেতিয়া মানে ডেফিনি কলেজৰ পৰা আহোঁ মানে কলেজৰ পৰা আহোঁতে মানে মই এইটো পৰঠা দোকানত মই সোমাই যাওঁ চ' আজি মানে ইয়াত পৰঠা খাব আহিছোঁ আপোনালোকে দেখাম যে যদি আপোনালোক যদি বিশ্বনাথ চাৰি আহিছে পৰঠা যদি পৰঠা খাবলৈ ইচ্ছা আছে তো এইটো দোকানত আহিব এইটো দোকানত পৰঠা ইমান মজা বনায় ইমান ধুনীয়া পৰঠা বনায় কিন্তু মই কিন্তু কলেজৰ পৰা আহোঁতে মই পৰঠা ইয়াতে খাওঁ চ' ভাল লাগে ইয়াত পৰঠা খাই মানে মোক চ' নিজৰ মানে খুৰা নিজৰ চিনাকিও আছে ভাল মানে খুৰা মানে বহুত ভাল পায় মানে কিন্তু মই মানে কলেজৰ পৰা আহোঁতে মানে আৰু জিলিপি পিছত জিলিপি দুৰ্গা পূজাৰ জিলিপি বনাই আছোঁ দুৰ্গা পূজাৰ জিলিপি বনাই আছোঁ খুৰী কি খবৰ কিবা ক'ব নেকি যিহেতু যোৱা বছৰ মেলা হোৱা আছিলে এইটো বছৰ মেলা হৈছে আপোনাৰ কেনেকৈ লাগিছে ভাল লাগিছে
সম্পূর্ণ মানুষ এইটাই একটু বক্তব্য রাখছে, মানে প্রাইভেট মানুষ এটা কয়েছে যে সম্পূর্ণ হওয়া নাই বলে। তো খাওয়া মতো একই হল, যেহেতু ভাল লাগিলে মানে মানে কলেজের পর আহতে মানে ইয়াতে পরোটা খাওয়া আর ইয়াত মানে ইমান টেস্টি পরোটা বনায়, আর পরোটাগুলো 30-30 টাকা, বেশি না 30 টাকা, ইমান আলু পরোটা বনায় আর সবজি কি দিয়ে বস মশা কি মানে যেটা মানে কলেজের পর আহ মানে ইয়াতে পরোটা খাও, আর মানে পরোটা খাবলে মানে ইমান টেস্টি পরোটা বনায় না পুরা, মানে তো কত পরোটা না খাও ইয়াতে পরোটা খাও, আর পুরা ইমান ভাল চিনাকি আছে, পুরা ভাল পুরা মরমো বহুত করে আমার, আমি কলেজের স্টুডেন্ট হয়। তো আমি যেতে মানে কলেজের পর আহ মানে ইয়াত বহুত আমি পরোটা খাও। তো আপনারা যদি পরোটা খাব বিচারি আছে আপনারা পরোটা দেখাম আজি, তো পুরা পরোটা বনাইছে নি পৰঠা বনাইছে, আপোনালোকে পৰঠা চাব পাৰিব। যদি আপোনালোকে বিশ্ব চাৰি আহিছে আহিব আৰু পৰঠা খাব, বহুত টেষ্টি পৰঠা বনাব, ভাল লাগে আৰু পৰঠা খাই। যেহেতু যোৱা বছৰ মেলা হোৱাৰ আছিলে, এইটো বছৰ মেলা হৈছে, আপোনাৰ এক্সপেৰিয়েঞ্চ কেনে লাগিছে? ভাল লাগিছে, ভাল লাগিছে ন? আপুনি আপুনি কাপোৰ কিনিলে এই ঘূৰি মানে পুৰা ভক্তি আছে, মানে যিহেতু এই বছৰ মেলা হৈছে ন, যদি চৰকাৰে বিভিন্ন ধৰণৰ মানুহ মানিব মানিব বিচাৰে, নীতি নিয়ম মানিব লাগে, যিহেতু ঘূৰি ক'লে নীতি নিয়মকেইটা মানিব লাগে আৰু মাস্ক পৰিধান কৰিব লাগে। ঘূৰি ভাল আছে, ঘূৰি ঘূৰি বহুত মৰমে মৰম কৰে আমাক, যেতিয়া আমি কলেজৰ পৰা আহোঁ আৰু মানে আমাক দিয়ে আৰু মানে ভাল লাগে আৰু মানে হয় কলেজৰ পৰা আহোঁ মানে ইয়াতে পৰোটা খাওঁ আৰু মানে ঘূৰি বহুত ভাল আছে মানে। তো আচলতে কলেজৰ পৰা আহোঁতে মানে ইয়াতে পৰোটা চৰোটা খাই যাওঁ, ভাল লাগে আৰু। তো এইটো জিলাপি, জিলাপি বনাইছে, জিলাপি মানে কি জিলাপি বনালে দুৰ্গা পূজা, দুৰ্গা পূজা অকণমান লাগে মানে, তো ভাল লাগে আৰু মানে। তো আপোনালোকে জিলাপি চাওঁ চাব পৰা জিলাপি বনাই আছে, জিলাপি জিলাপি গৰম গৰম জিলাপি বনাই আছে, আৰু চাব পৰা গৰম গৰম জিলাপি বনাই আছে। বহুত মানে দুৰ্গা পূজাৰ সকলো মানে জিলাপিটোৱে মেইন ইম্পৰ্টেণ্ট, মানে জিলাপিটো ভাল লাগে খাবলৈ, মানে খাবলৈ গ'লে জিলাপিটো বহুত খুচি হয় মানে কাপোৰ। চ' আপোনালোক যদি কাপোৰ যদি চিলাব আছে, তো ঘূৰা ঘূৰা চিনাকি হয় আপোনালোক ইয়াত আহিব পাৰে। চ' আপোনালোক যদি যদি আছে, যদি আপোনালোক যদি টেনচন চিলাই আছে ইয়াত ইয়াত আহক, ঘূৰা আপুনি কিবা ক'ব নেকি? যিহেতু দুৰ্গা পূজা যোৱা বছৰ হোৱা নাছিলে, এইটো বছৰ যোৱা হৈছে, কেনেকুৱা লাগিছে এক্সপেৰিয়েঞ্চটো কেনেকুৱা? আপুনি কিবা ক'ব নেকি? যিহেতু যোৱা বছৰ দুৰ্গা পূজা হোৱা আছিলে, যিহেতু এইটো বছৰ দুৰ্গা পূজা পাতিছে, মানুহে ক্ষমা কৰিছে এইটো বছৰ হ'ব লাগে বুলি, আপুনি কিবা ক'ব নেকি কেনেকে লাগিছে? পূজা হ'লে ভালে লাগিব, ভাল লাগিব এনেকে একদম জোৰ চৰচে পূজা হ'ব লাগে, হ'ব লাগে ন, সম্পূৰ্ণ হ'ব লাগে হ'লে হয় মানে। যিহেতু মানুহ মানুহ কৈছে যে অকণমান ডিচিপ্লিন, মাছ মাছ চাছ মাছ লগাব লাগে, মাছ পৰিধান কৰিব লাগে, তেতিয়া অকণমান ডিষ্টেন কৰিব লাগে। যিহেতু এইকেইটা নিয়ম মানি চলি মানে পূজাটো আয়োজন কৰা হৈছে, তো ভাল লাগিছে মা দাদাহঁত ভাল ভাল বক্তব্য দিছে আৰু। তো যিহেতু মাছ পৰিধান কৰিব লাগে, বাধ্যতামূলক বস্তু হয় মাছটো, তো ভাল ভাল লাগিছে। তো বিশ্ব চাৰি আপোনালোকে চাব পাৰে আজি। মানে কন্ধনি নতুন গানের ছন্দ।
घर गई शपिंग टपिंग शपिंग टपिंग घर गई सो